মহাভাৰতৰ যুদ্ধৰ ঠিক কেইদিনমান আগত এদিন ভগৱান শ্ৰীকৃষ্ণই পাণ্ডৱৰ শিবিৰত উপস্থিত হ'ল ভগৱান শ্ৰীকৃষ্ণই দেখিলে যে তেওঁৰ সখা অৰ্জুন কিবাই কচিন চিন্তাত বিভোৰ হৈ বহি আছে সেয়েহে ভগৱান শ্ৰীকৃষ্ণই সুধিলে কি হ'ল পাৰ্থ তোমাক কোনোৱে গভীৰ বিষয়ত চিন্তা কৰি থকা যেন লাগিছে তেতিয়া অৰ্জুনে ক'লে হেই কেশৱ মইনো আপোনাৰ পৰা কি লুকুৱাম আপুনিতো সকলো জানে তথাপি হেই কেশৱ প্ৰতিটো কথাই অন্তৰত ৰাখি থোৱাটো সঠিকনে কেতিয়াবা এনে লাগে যে মনত পুহি ৰখা কথাবোৰ যদি কৈ দিওঁ তেন্তে মনটো পাতল হৈ পৰিব তেতিয়া ভগৱান শ্ৰীকৃষ্ণই হাঁহি মাৰি ক'লে হে পাৰ্থ এই ভাৱনাটোৱেই আটাইতকৈ ডাঙৰ প্ৰবঞ্চনা এই সংসাৰে সেইসকল ব্যক্তিক যথেষ্ট সমস্যাত পেলায় যাৰ অন্তৰ খোলা যাৰ অন্তৰত একো কথা ৰৈ নাথাকে যিয়ে আগ পিছ চিন্তা নকৰাকৈ নিজৰ সকলো পৰিকল্পনা সকলো দুখ সকলো গোপনীয়তা আনৰ আগত প্ৰকাশ কৰে মনত ৰাখিবা যিদৰে ভঁৰালত ধন বন্ধ হৈ থাকে তেনেদৰে কিছু কথা মনত ৰখাটোৱেই বুদ্ধিমত্তাৰ পৰিচয় তেতিয়াহে জীৱন ধন্য হৈ পৰে সকলোৱে কথা কয় ক'ব পাৰে কিন্তু মৌনতা হ'ল এক কলা আৰু যিয়েই এই কলাত নিপুণ হয় পৃথিৱীয়ে তেওঁৰ একো অনিষ্ট কৰিব নোৱাৰে ভগৱান শ্ৰীকৃষ্ণই গভীৰ উশাহলৈ ক'লে আজি মই তোমাক সেই সাতটা কথা ক'ম যিকেইটা কথা যিমানেই আপোন নহওক কিয় যিমানেই নিজৰ বুলি নাভাবা কিয় কাকো ক'ব নালাগে কাকো নক'বা কিয়নো যদি এইবোৰ কথা ওলাই যায় তেন্তে সংসাৰে তোমাক তোমাৰ নিজৰ শব্দৰে পৰাস্ত কৰিব হে পাৰ্থ আহা মই তোমাক আজি সেই সাতটা গুপ্ত কথা ক'ম যিবোৰ যদি তুমি গোপনে ৰাখিব পাৰা তেন্তে জীৱনত কোনো সমস্যা বা অসুবিধা দূৰ দূৰলৈকে তোমাৰ ওচৰত ঘূৰি ফুৰিব নোৱাৰিব তেতিয়া অৰ্জুনে অতি আগ্ৰহেৰে সুধিলে হেই কেশৱ আপুনি কথাকেইটা কওক মই কথাকেইটা জানিব পাৰিলে নিশ্চয় ধন্য হ'ম তেতিয়া ভগৱান শ্ৰীকৃষ্ণই ক'লে হেই পাৰ্থ নিজৰ ঘৰ পৰিয়ালৰ দুখ কষ্ট সমস্যা আদি ঈশ্বৰৰ বাদে আন কাৰোৱে আগত ক'ব নালাগে বা নক'বা ব্যক্তিৰ জীৱনৰ প্ৰথম নীতিটোৱেই হৈছে নিজৰ ঘৰৰ পৰিয়ালৰ কথা কাৰো আগতেই ক'ব নালাগে সেয়া লাগিলে ঘৰৰ কোনো সদস্যৰ মাজত থকা মতভেদ বা কণ্ডলেই হওক বা ব্যক্তিগত সমস্যাই হওক ঘৰৰ কথা কেতিয়াও বাহিৰলৈ যাব নালাগে এবাৰ এজন শিষ্যই কান্দি কান্দি এজন গুৰুৰ ওচৰলৈ আহি ক'লে গুৰুদেৱ মোৰ ঘৰত এটা সমস্যা হৈছে মোৰ পিতৃয়ে মাতৃৰ ওপৰত সদায় চিঞৰি চিঞৰি কথা কয় আৰু সেয়েহে মোৰ ভাতৃয়ে খঙত ঘৰ এৰি গুচি গৈছে মই এই কথা মোৰ বন্ধুবৰ্গকো ক'লোঁ তেতিয়া গুৰুৱে গম্ভীৰ স্বৰে ক'লে শিষ্য এয়া তুমি ভুল কৰিছা যেতিয়া তুমি তোমাৰ ঘৰৰ কথাবোৰ বাহিৰত প্ৰকাশ কৰা ঘৰৰ সদস্যৰ মাজত থকা ফাট মেলা ছবিখন বাহিৰত দেখুওৱা তেতিয়া মানুহে তাক জোৰা নিদিয়ে বা দিবলৈ নাহে বৰঞ্চ অধিক বহলাবলৈ আৰম্ভ কৰে কাৰণ মানুহে কৰোণা নিবিচাৰে কাহিনী বিচাৰে অৰ্থাৎ কাৰোবাৰ ঘৰত যি হৈছে তাক ঠিক কৰতকৈ কাহিনী হিচাপে শুনি বৰ আমোদ পায় ভগৱান শ্ৰীকৃষ্ণই পুনৰ এটি কাহিনী ক'লে হে পাৰ্থ এখন গাঁৱত সদায় দুজন ভাতৃৰ মাজত কণ্ডল হৈছিল এদিন ককায়েকে পঞ্চায়ত মাতি সৰু ভায়েকৰ বদনাম কৰিলে অপমান কৰিলে ফলত কি হ'ল তেওঁলোকৰ ঘৰখনৰ সন্মান লাঘৱ হ'ল গাঁৱৰ মানুহে তেওঁলোকৰ পৰা আঁতৰি থাকিবলৈ আৰম্ভ কৰিলে গাঁৱৰ মানুহে সেই ঘৰখনক অব্যাপ্তভাৱে এঘৰীয়া কৰিলে সেই পাৰ্থ ঘৰৰ কথা বাহিৰত প্ৰকাশ হোৱাৰ লগে লগে সম্পৰ্কৰ মৰ্যাদা নষ্ট হয় বিশ্বাস চূৰ্ণ বিচূৰ্ণ হয় আৰু মানুহে সেই ঘৰখনৰ বা পৰিয়ালৰ দোষবোৰ অস্ত্ৰ হিচাপে গ্ৰহণ কৰে ঘৰৰ কথা বাহিৰত প্ৰকাশ পালে শত্ৰুৰ দৃষ্টিত ঘৰৰ ভেটি কঁপিবলৈ ধৰে সেয়েহে পৰিস্থিতি যিমানেই বেয়া নহওক কিয় ঘৰৰ কথা সদায় আপোনজন অৰ্থাৎ নিজৰ ঘৰৰ ভিতৰতে সীমিত ৰাখিব লাগে মানুহে কটা ঘাঁহ টুকুৰাত মলম লগোৱাতকৈ নিমখ লগাইহে ভাল পায় দ্বিতীয়তে তোমাৰ উপাৰ্জন বা সম্পত্তিৰ কথা কাকো নক'বা হে পাৰ্থ নিজৰ আমদানি সম্পত্তি বা যি তুমি উপাৰ্জন কৰিছা তাৰ ব্যাখ্যা কাৰো আগতেই নকৰিবা এবাৰৰ কথা এখন অতি ধনবান ৰাজ্যৰ এজন ৰজাই সভাত গৰ্ব কৰি নিজৰ কোষাগাৰত থকা সম্পত্তিৰ কথা সকলোৰে আগত প্ৰকাশ কৰিলে সোণৰ মুদ্ৰাৰে ভৰ্তি হৈ থকা ভঁৰালৰ কোঠাৰ পৰা আৰম্ভ কৰি সকলো সম্পত্তিৰ বিৱৰণ সকলোৰে আগত ৰাখিলে তাৰ কিছুদিন পিছতেই চুবুৰীয়া ৰাজ্যৰ ৰজাই আক্ৰমণ কৰিলে আৰু ৰজাক বন্দী কৰি সকলো সম্পত্তি হস্তগত কৰিলে সেয়েহে ধন যিমানেই গুপ্ত হৈ থাকে সিমানেই সুৰক্ষিত হৈ থাকে নিজৰ সম্পত্তিৰ কথা আনৰ আগত প্ৰকাশ কৰা মানে চোৰ ডকাইতৰ লগতে শত্ৰুক আমন্ত্ৰণ জনোৱা ধনী লোকসকলে কেতিয়াবা তেওঁলোকৰ প্ৰকৃত উপাৰ্জনৰ কথা সকলোকে কোৱা দেখিছানে নাই কাৰণ তেওঁলোকে জানে যে যি কথা বহুতেই জানে তাত প্ৰয়োজন লোভ আৰু সংকটৰ উৎপত্তি হয় যদি কিছুমানে গম পালে যে তুমি ভাল আমদানি কৰা বা উপাৰ্জন কৰা তেন্তে কিছুমানে সহায় ভিক্ষা বিচাৰি তোমাৰ ওচৰলৈ আহিব কিছুমানে তোমাক ঠাট্টা মস্কৰা কৰিবলৈ সুযোগ বিচাৰিব আৰু কিছুমানেতো এইকাৰণেই তোমাক হিংসা কৰিব যে তোমাৰ ওচৰত সেই সকলো আছে যি তেওঁলোকৰ ওচৰত নাই ধনৰ সৰ্বশ্ৰেষ্ঠ ৰক্ষক হ'ল ইয়াৰ গোপনীয়তা যদি সকলোৱে তোমাৰ ধনৰ কথা জানে তেন্তে মানুহে তোমাৰ মনৰ শান্তিও কাঢ়ি নিব গতিকে মনত ৰাখিবা তোমাৰ উপাৰ্জন গোপনে ৰাখিবা যাতে মন স্থিৰ আৰু নিৰাপদ হৈ থাকে তৃতীয়তে ভৱিষ্যতৰ পৰিকল্পনা গোপনে ৰাখিবা যেতিয়ালৈকে কোনো পৰিকল্পনা সম্পূৰ্ণ নহয় তেতিয়ালৈকে ইয়াক তোমাৰ মনৰ ভিতৰতে ৰাখিবা যিসকলে তেওঁলোকৰ প্ৰতিটো পদক্ষেপৰ ঘোষণা আগতেই কৰে তেওঁলোকে লক্ষ্যত উপনীত হোৱাৰ আগতেই বাট হেৰুৱায় এবাৰৰ কথা এজন বেপাৰীয়ে ভাবিলে যে তেওঁৰ নগৰত মচলাৰ এখন ডাঙৰ দোকান খুলিব তেওঁ এই কথা তেওঁৰ সকলো সম্বন্ধীয় বন্ধুবৰ্গ সকলোকে জনাই দিলে সাতদিনমান পিছত সেই স্থানতেই আন এজন বেপাৰীয়ে সেই একেই মচলাৰ ডাঙৰ দোকান খুলিলে আৰু বজাৰত তেওঁৰ আধিপত্য বিস্তাৰ কৰিলে প্ৰথমজন বেপাৰীৰ মনৰ আশা মনতেই ৰ'ল তেওঁৰ পৰিকল্পনা তাউদ লাগিল প্ৰকৃততে প্ৰত্যেকটো চিন্তা বিচাৰে একো একোটা বীজ কোনোবাই যদি তাক ৰোপণ কৰাৰ আগতেই কৈ দিয়ে যে কেনেকৈ কি কৰিব তেন্তে কোনোবাই নহয় কোনোবাই সেই বীজ গছকি মোহাৰি পেলাব বা তোমাৰ আগতেই তাক ৰোপণ কৰি ফল লৈ যাব নিৰৱতাই হৈছে পৰিকল্পনাৰ আচল শক্তি সেয়েহে সদায় মনত ৰাখিবা তুমি কিদৰে সাজু হৈছা বা নিজকে প্ৰস্তুত কৰিছা সেয়া দেখুওৱাৰ প্ৰয়োজন নাই পৰিকল্পনা সফল হোৱাৰ পিছতহে জনোৱা উচিত যেতিয়ালৈকে তোমাৰ যাত্ৰা চলি থাকে তেতিয়ালৈকে মৌন হৈ থাকা সফলতাৰ দিশ তাৰ বাবে প্ৰতিটো খোজ তোমাৰ উদ্দেশ্য এই সকলো একমাত্ৰ তোমাৰ এই সকলো সকলোৰে সন্মুখত ৰাখি তুমি নিজকে বুজা আৰু আলোচনা বা সমালোচনাৰ পাত্ৰ নকৰিবা আজিৰ পৃথিৱীটো একেই নীতি প্ৰযোজ্য হয় আপুনি যদি কিবা যোজনা বনাইছে কিবা নতুন বেপাৰ কৰিবলৈ ওলাইছে বা চাকৰি সলনি কৰিব বিচাৰিছে তেন্তে তেনে কথা আগতীয়াকৈ কেতিয়াও প্ৰকাশ নকৰিব যেতিয়ালৈকে আপুনি আপোনাৰ পৰিকল্পনাত সফল নহয় কাৰণ এই সংসাৰে কেতিয়াও আপোনাৰ বিফলতাৰ দায়িত্ব মূৰ পাতি নলয় বা আপোনাৰ পৰিকল্পনাত সহযোগ নকৰে চতুৰ্থতে তোমাৰ দুৰ্বলতা কাকো নক'বা যিদিনা তুমি তোমাৰ দুৰ্বলতা আনক ক'লা সেইদিনাই তুমি পৰাজয়ৰ প্ৰথমটো চিৰিত ভৰি থ'লা এদিন এজন শিষ্যই গুৰুক সুধিলে গুৰুদেৱ যদি আমি আমাৰ দুৰ্বলতা কোনো আপোনজনক কওঁ তেন্তে তেওঁ আমাৰ কথা নুবুজিবনে গুৰুৱে হাঁহি মাৰি ক'লে শিষ্য আপোনজন সদায় তেতিয়ালৈকেহে তোমাৰ লগত থাকিব যেতিয়ালৈকে তোমাৰ শক্তিয়ে তেওঁলোকক লাভান্বিত কৰিব কিন্তু যেতিয়াই আপোনজনে তোমাৰ দুৰ্বলতাৰ কথা জানিব পাৰে তেতিয়া সেই মানুহখিনিয়ে হয়তো তোমাৰ পৰা আঁতৰি যাব নহ'লে তোমাৰ পিছত কথা ক'ব অৰ্থাৎ তোমাৰ সমালোচনা কৰাত লাগিব এজন যোদ্ধা আছিল যিয়ে ধনুৰ মানলৈ খুব ভয় কৰিছিল যোদ্ধাজনে তেওঁৰে এজন অতি বিশ্বাসী সহযোগীক ক'লে যদি যুদ্ধ ধনুৰে আৰম্ভ হয় তেন্তে মোৰ সন্মুখত থিয় দি মোক ৰক্ষা কৰিব বন্ধু কাৰণ ধনু কাৰলৈ মোৰ ভয় লাগে কিছু সময়ৰ পিছত যোদ্ধাজনে দেখিলে যে সহযোগী শত্ৰুজনৰ লগত মিলি গ'ল আৰু যুদ্ধত সৰ্বপ্ৰথমে কাৰ সেই যোদ্ধাৰ ফালে চলাই দিলে কিয়নো তেওঁ জানিছিল ক'ত আক্ৰমণ কৰিব লাগে আৰু সেই যোদ্ধাই যুদ্ধ নকৰাকৈয়ে পৰাজয় বৰণ কৰিবলগীয়া হ'ল দুৰ্বলতা তেতিয়ালৈকে তোমাৰ শক্তি যেতিয়ালৈকে তুমি তাক জানা কিন্তু যেতিয়াই তোমাৰ এই দুৰ্বলতা আনে জানিবলৈ আৰম্ভ কৰে তেতিয়াই তোমাৰ বিৰুদ্ধে অস্ত্ৰ হৈ পৰে যোদ্ধা সেইজনহে যিয়ে নিজৰ দুৰ্বলতা নিজৰ অস্ত্ৰত লুকুৱাই থয় আৰু নিজৰ ঘাঁহ হাঁহিৰ আঁৰত লুকুৱাই থয় গতিকে মনত ৰাখিবা তোমাৰ ভয় তোমাৰ কষ্ট পুৰণি আঘাত এইবোৰ তোমাৰ ভিতৰত ৰাখিবা কিয়নো পৃথিৱীত সকলো মানুহে সহায় নকৰে পৰাজয়ৰ খেলা চাবলৈ ৰৈ থাকে পঞ্চমতে তোমাৰ দানৰ কথা কাকো নক'বা যি দান মুখেৰে কোৱা হয় সেয়া পুণ্য নহয় অহংকাৰৰ প্ৰদৰ্শন হয় এদিন এজন শিষ্যই গুৰুক সুধিলে গুৰুদেৱ যদি আমি এজন দুখীয়া দৰিদ্ৰক দান দিওঁ কোনো ভোকাটোৰক খাদ্য দিওঁ কোনো ছাত্ৰ ছাত্ৰীক পঢ়া পাতিত সহায় কৰোঁ তেন্তে এইবোৰ প্ৰকাশ কৰা বা আনৰ আগত কোৱা কি ভুল নেকি গুৰুৱে শান্ত স্বৰে ক'লে যেতিয়া তুমি দান কৰা আৰু তাৰ পিছত ইয়াৰ প্ৰচাৰ কৰা তেতিয়া সেয়া সহায় বা দান হৈ নাথাকে সেয়া তোমাৰ অহংকাৰ বৃদ্ধি কৰাৰ এক উপায় হৈ পৰে এবাৰ এজন ৰজাই সভাত ঘোষণা কৰিলে মই এই বছৰৰ এশটা গুৰু ব্ৰাহ্মণসকলক দান কৰিলোঁ মানুহে চাপৰি বজালে কিন্তু সেই ৰাতিয়ে সপোনত এজন বৃদ্ধ ব্ৰাহ্মণে তেওঁক দেখা দি ক'লে ৰাজন আপুনি যি দিলে সেয়া পুণ্য নহ'ল কিয়নো আপুনি ইয়াৰ প্ৰচাৰ কৰিলে দান তেতিয়াহে ফলপ্ৰসূ হয় যেতিয়া ই গোপনে থাকে কাৰণ সৌ হাতেৰে দিয়া দান যদি বাওঁহাতখনেও গম পায় তেন্তে সেয়া দান নহৈ অহংকাৰলৈ পৰিণত হয় দান এনে দীপক বা চাকি যি সদায় আন্ধাৰত উজ্বলি উঠে সেয়া কোনোবাই দেখে বা নেদেখে তাৰ উজ্জ্বলতা এদি নিশ্চয় ঘূৰি আহে সেয়েহে তুমি যদি সঁচাকৈয়ে কাৰোবাক সহায় কৰিছা তেন্তে এই সংসাৰক কোৱাৰ প্ৰয়োজন নাই যি দান সঁচা শুদ্ধ অন্তৰেৰে কৰা হয় সেয়া ঈশ্বৰৰ ওচৰ পায় বাকী সকলো মাত্ৰ দেখুৱাবৰ বাবেহে ৰৈ থাকে অপমান আৰু পৰাজয়ৰ কাহিনী কেতিয়াও কাকো নক'বা জীৱনত প্ৰত্যেকেই কেতিয়াবা নহয় কেতিয়াবা হাড়ৰ সন্মুখীন হয় অপমান সহ্য কৰে কিন্তু সেই পৰাজয়বোৰ পুনৰাবৃত্তি কৰি থকাতো নিজৰ আঘাতবোৰ খুচৰি উলিওৱাৰ দৰে এবাৰ এজন যোদ্ধাই যুদ্ধত পৰাজয়ৰ সন্মুখীন হ'ল নিজৰ ৰাজ্যত উপস্থিত হৈ ক'বলৈ ধৰিলে মই হাৰিলোঁ মোক প্ৰবঞ্চনা কৰা হ'ল মোৰ সৈতে বিশ্বাসঘাতকতা কৰা হ'ল কিছু মানুহে সহানুভূতি দেখুৱালে কিন্তু বেছিভাগেই তেওঁক হাঁহিয়াতৰ পাত্ৰলৈ ৰূপান্তৰিত কৰিলে আৰু যেতিয়া তেওঁ আকৌ যুদ্ধস্থলীত উপস্থিত হ'ল তেতিয়া সকলোৱে আগতেই তেওঁৰ পৰাজয় চাবলৈ অপেক্ষা কৰিবলৈ ল'লে যদি তুমি কেতিয়াবা অপমান সহ্য কৰিছা তেন্তে ইয়াক তোমাৰ শক্তিলৈ ৰূপান্তৰিত কৰা শিকা কিন্তু ইয়াক ঢোলৰ দৰে নবজাবা এই পৃথিৱী চতুৰ যিয়ে তোমাৰ দুখত নাকান্দিব বৰঞ্চ সেইবোৰ মনতহে ৰাখিব অপমানক কেতিয়াও মনত নাৰাখিবা ইয়াক তোমাৰ ভিতৰত শক্তিলৈ ৰূপান্তৰিত কৰা যেতিয়া তুমি তোমাৰ দুখ সকলোৰে সন্মুখলৈ আনা তেতিয়া যিসকলে আগতেই তোমাক হিংসা কৰে বা তোমাৰ বাবে জ্বলে তেওঁলোকে সেইটোৱেই তোমাৰ বিৰুদ্ধে ব্যৱহাৰ কৰিব আৰু মনত ৰাখিবা পৃথিৱীয়ে তেতিয়াহে বিশ্বাস কৰে যেতিয়া তুমি তোমাৰ সফলতা দেখুৱাবা বিফলতা নহয় প্ৰকৃত বিজয়ী হ'ল সেইজন যি পঢ়িও একো নকৈ আকৌ থিয় হয় আৰু নিজৰ নিৰৱতাৰে সকলোকে আচৰিত কৰি তোলে সপ্তমতে তোমাৰ ভাৱনা যেনে খং ৰাগ মহ বা দুখ কষ্ট কাৰো সন্মুখত নাৰাখিবা মানুহৰ আটাইতকৈ ডাঙৰ ৰহস্য হ'ল নিজৰ মন আৰু যিয়েই প্ৰত্যেকৰ সন্মুখত নিজৰ মন খুলি দিয়ে সি আটাইতকৈ প্ৰথমে ভাগি পৰে যেতিয়া তুমি কান্দা খং কৰা বা দুবিধাত পৰা আৰু এইবোৰ আনৰ আগত প্ৰকাশ কৰা তেতিয়া মানুহে সহানুভূতি নেদেখুৱায় মাত্ৰ গণনাহে কৰে সিহঁতে ভাবে যে তোমাৰ দুৰ্বলতা ক'ত আৰু কেনেকৈ তোমাক সেই তাতেই ভাগিব পাৰি যদি তুমি কাৰোবাক ক'লা যে তুমি কাৰ ওপৰত খং কৰা তেন্তে সেই কথা তোমাৰ শত্ৰুৰ ওচৰলৈ যাব পাৰে যদি তুমি কাৰোবাক ক'লা যে তুমি কাক সন্দেহ কৰা সেই একেই লোকসকলে সেই সন্দেহ ভাঙিবলৈ চেষ্টা কৰিব আৰু যদি তুমি তোমাৰ দুখ কষ্ট প্ৰকাশ কৰা তেন্তে মানুহেই ইয়াৰ সমাধান নাভাবে লাভালাভ চিন্তা কৰে ভাৱনাবোৰ ঠিক ধনৰ দৰেই যি সকলোৰে সন্মুখত ওলাই আহে ইয়াৰ মূল্য কমি যায় কিন্তু যি ভিতৰত সঞ্চিত কৰি ৰখা হয় সেয়াহে শক্তি হয় যোদ্ধা হ'ল সেইজন যি ভিতৰত জুই হৈ জ্বলি থাকে কিন্তু বাহিৰৰ পৰা ঠাণ্ডা পানীৰ দৰে দেখা যায় যাক পৃথিৱীয়ে বুজিব নোৱাৰে সিয়ে আটাইতকৈ শক্তিশালী তোমাৰ মনৰ কথা কেৱল তেওঁকহে ক'বা যি প্ৰকৃততে নিঃস্বাৰ্থ বাকী সকলোৰে সন্মুখত কেৱল হাঁহি থাকিবা আৰু মৌ নহয় থাকিবা অৰ্জুনে মূৰ দুৱাই ক'লে হে কেশৱ মই বুজিলোঁ প্ৰতিটো সম্পৰ্কত ভালপোৱা থাকিব পাৰে কিন্তু কিছু কথা এনেকুৱা থাকে যিবোৰ গোপনে ৰখাটোৱেই বুদ্ধিমত্তা হে পাৰ্থ এই নীতিয়ে জীৱনৰ আটাইতকৈ ডাঙৰ কবচ ইয়াক পিন্ধি ল'বা তেতিয়া কোনেও তোমাক পৰাস্ত কৰিব নোৱাৰিব প্ৰিয়দৰ্শক এয়াই আছিল সেই সাতটা নীতি বা কথা যিকেইটা স্বয়ং ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিল ভিডিঅ'টো ভাল লাগিলে যদি শ্বেয়াৰ কৰিব আৰু আপোনাৰ মতামত নিশ্চয় জনাব ধন্যবাদ